বিধাতাৰ লিখনি কথা জিন্তুমণি বৰা পাঠ কৃষ্ণৰাজ কাশ্যপ। আকাশত জোন আৰু তৰা সদায় জিলিকি থাকিব। ঋতুৰ লগতে প্ৰকৃতিৰ ন ন ৰূপ অনন্ত কাললৈ বৰ্তি থাকিব। কিন্তু থাকিব জানো আমাৰ মধুৰ সম্পৰ্ক? এইদৰে ইজনে আনজনৰ হৈ ৰোৱাৰ সপোন। এদিন তোমাৰ মৰমত ভুল গৈছিলোঁ, যেন মই তোমাক ভালেই পাই পেলাইছিলোঁ। আবেলিৰ বৰষুণ জাকত তোমাৰ ঠুনুকা অভিমানী শব্দবোৰ, তোমাৰ মৌনতাৰ চাবিকাঠি মোৰ হাতত অৰ্পি দিছিলা। বুজি যেন পাইছিলা তুমি তোমাৰ প্ৰতি থকা মোৰ ভালপোৱাবোৰক। যদি বিধাতাৰ লিখনিত চেগা চুৰুকাকৈ হ'লেও ক'ৰবাত যদি লিখা আছে তোমাৰ মোৰে মিলনৰ নাম, এটা সময়ত আমি দুয়ো এক হ'ম দিয়া। এই কি জানা, বিধিয়ে লিখিলেও আমাৰ মিলন এই জনমত পূৰণ নহ'বই চাগে। তুমিতো আপোন মানুহক কষ্ট দিব নোৱাৰা, সেইবাবে নিয়তিয়ে আমাক ভাল পোৱাৰ সপোন কেতিয়াও ৰচিব নিদিয়ে। অহা জনমলৈ অপেক্ষা কৰিম তুমি যেন মোৰ হোৱা আৰু মই যেন তোমাৰ হওঁ। যাওক দিয়াচোন, যাওক দিয়া এই জনম, এনেকৈ যাওক। কথাতে কয় নহয়, এই জনমত নহ'লেও অহা জনমত আমাৰ মিলন হ'ব দিয়া, হ'ব দিয়া, হ'ব দিয়া। মই বুজি পাওঁ শুন, তোমাৰ মনটোক মই ভালকৈ বুজি পাওঁ। বাৰে বাৰে যে তুমি অভিমানী হোৱা সেইটোও মই বুজি পাওঁ। কিয় তুমি খং কৰা সেইটোও মই বুজি পাওঁ। দিঠকত নহ'লেও মুখেৰে নকলেও তোমাৰো ক'বলৈ মন যায়, হে জান ভাল পাওঁ তোমাক, বহুত ভাল পাওঁ। কিন্তু লিখা যে নাই কপালত, লিখা যে নাই কপালত। লিখা যে নাই কপালত। তুমি মোৰ মনটোক ভাল পাবলৈ নালাগে দিয়া, তুমি আজীৱন মোৰ কাব্যক ভাল পোৱা। কেতিয়াবা এনে লাগে যেন তোমাৰ অভিমানী মনটোক বুকুচাত বান্ধি মলৰ তালে তালে জোনাকৰ লহৰ সানি নয়ন ভৰি কথা পাতিম। জোনাকৰ কথা, তৰাৰ কথা, কবিতাৰ কথা, প্ৰেমৰ কথা। কি যে সপোন, কি যে বিধাতাৰ লিখনি, কি যে প্ৰেমৰ কাহিনী, কি যে প্ৰেমৰ কাহিনী, কি যে মায়াৰ বান্ধোন, মায়াৰ বান্ধোন।